খুমটাই সমষ্টিৰ বাবে এটা উল্লেখযোগ্য দিন কিয়নো বহু দিনৰ পৰা যথেষ্ট খোৱা পানীৰ সমস্যাত ভুগি আছিলে বহু অঞ্চল আৰু আজি সাতটাকৈ অঞ্চলত সাতটাকৈ পানী যোগান আঁচনি আজি উদ্বোধন কৰিছে বিধায়ক মৃণাল শইকীয়াই মই মুহূৰ্তত দেখুৱাইছোঁ খোলা তালে বিধায়কজনক আদৰি আনিছে আৰু যথেষ্ট এটা দিনীয়া সমস্যা আজি সেই হ'বলৈ ওলাইছে কি ক'ব আজি সাতটাকৈ পানী যোগান আঁচনি উদ্বোধন কৰিছে আপুনি হয় খোৱা পানীটো এটা ডাঙৰ সমস্যা আছিল গোটেই ভাৰতবৰ্ষতে যে আগতে এটা টিউবৱেলৰ পৰা এটা সময় আছিল যে এখন গাঁৱে কেতিয়াবা খাবলগীয়া হয় পুখুৰীৰ পৰা খাবলগীয়া হয় আমাৰ সেইকাৰণে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়ে জল জীৱন মিছন নামৰ এটা আঁচনি তৈয়াৰ কৰি গোটেই ভাৰতবৰ্ষতে 2024ৰ আগতে সকলোৱে ৰানিং ৱাটাৰ পোৱাৰ ব্যৱস্থা কৰিছে আৰু অসমত টাৰ্গেট লৈছে 2022ৰ আগতে সকলো গাঁৱতে গোটেই ঘৰ মানুহে খোৱা পানী পাব খুমটাই সমষ্টি বাকী অঞ্চলটো আচলতে খুব সোনকালে সমস্যাখিনি দূৰ হ'ব সাতটা হ'ব বিভিন্ন আঁচনি আমাৰ প্ৰকল্প প্ৰস্তুত কৰি থকা হৈছে সকলো প্ৰত্যেক ঘৰ মানুহে খোৱা পানী পাব নিশ্চিতভাৱে আজি সাতটাকৈ পানী যোগান আঁচনিৰ শুভ উদ্বোধন কৰিব খুমটাই বিধায়ক মৃণাল শইকীয়া আৰু খুব সোনকালে অতি সোনকালে খুমটাই সমষ্টিৰ আন যিসমূহ অঞ্চল আছে পানী যোগান যি আছিলে পানীৰ সমস্যাত ভুগি আছিলে অঞ্চলসমূহৰ ৰাইজে সেই অঞ্চলসমূহৰ ৰাইজৰ যি পানীৰ অসুবিধা খুব সোনকালে দূৰ হ'ব বুলি মৃণাল শইকীয়াই বক্তব্য কৰিছে।